नमस्कार सर बैदेवसकल भिडिओ सकलो कर्मचारीर पेन्शनारसकलर कारणे खूबेई दरकारी सेइकाৰণे भिडिओ सम्पूर्ण चाब जार फलत आपनालोकर कनफिउजन दूर हब। आनहाते आपनालोके यदि भिडिओ सम्पूर्ण नाचाय तेनेह'ले आपनालोकर एटा कनफिउजन चिरदिনৰ বাবে ৰৈ থাকিব। सेয়েহে আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। সৰ বাইদেউসকল আপুনি যদি পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে তেনেহ'লে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত শেহতীয়া খবৰসমূহ তথ্য আকাৰে পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আনহাতে কাষত থকা নটিফিকেশ্যন বেলটো টাচ কৰিবলৈ নাপাহৰিব। সৰ বাইদেউসকল এয়া চাওক, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পেঞ্চন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা যোৱা 25 অক্টোবৰ তাৰিখে এখন অফিচিয়েল মেম'ৰেণ্ডাম প্ৰকাশ পাইছে আৰু যিটো সকলো কৰ্মচাৰীৰ লগতে পেঞ্চনাৰে জনাটো খুবেই জৰুৰী। আৰু এই নটিচখনৰ মতে যিবোৰ কৰ্মচাৰীৰ অৱসৰৰ পিছত পেঞ্চনৰ পৰা কম্যুটেশ্যন বা কৰ্তন কৰে, সেই কম্যুটেশ্যনৰ ভেলু কেনেকৈ লোৱা হয় নাইবা কেনেকৈ সেই কম্যুটেশ্যনৰ ভেলু গণনা কৰা হয় সেই সম্পৰ্কে এই নটিচখনেৰে জনোৱা হৈছে। ছাৰ বাইদেউসকল বহু কৰ্মচাৰীৰ ডেট অফ বাৰ্থ মানে জন্ম তাৰিখ আপোনাৰ 1 জানুৱাৰী, কাৰোবাৰ 1 ফেব্ৰুৱাৰী, কাৰোবাৰ 1 মাৰ্চ, কাৰোবাৰ 1 ডিচেম্বৰ, কাৰোবাৰ 1 নৱেম্বৰ নাইবা যিয়ে নহওক মানে যদিহে প্ৰথম মাহৰ 1 তাৰিখে যদিহে সেই কৰ্মচাৰীজনৰ জন্ম হয় তেনেস্থলত সেই কৰ্মচাৰীজনে 30 তাৰিখ বা 31 তাৰিখৰ মাজভাগত অৱসৰ গ্ৰহণ কৰে আৰু যাৰ ফলত সেই কৰ্মচাৰীজনৰ পেঞ্চন ৰুল 56 মতে যিহেতু জন্ম তাৰিখ 1 তাৰিখ সেই গতিকে মাহৰ 30 বা 31 তাৰিখে অৱসৰ গ্ৰহণ কৰে, যাৰ ফলত তেওঁৰ কম্যুটেশ্যনৰ যি ফেক্টৰ আছে সেইটো কেনেকৈ গণনা কৰা হ'ব। যাৰ ফলত এয়া পেঞ্চন বিভাগে জনাইছে যে যদি আপুনি 60 বছৰ বয়সত অৱসৰ গ্ৰহণ কৰে তেনেহ'লে আপোনাৰ 1 বছৰ বেছি ধৰি কিমান হ'ব, 61 বছৰৰ পৰা আপোনাৰ কম্যুটেশ্যনৰ যি ফেক্টৰ ভেলু সেয়া গণনা কৰা হ'ব। আনহাতে কোনোবা কৰ্মচাৰী যদিহে 58 বছৰ বয়সত অৱসৰ গ্ৰহণ কৰে তেনেহ'লে 59 বছৰ বয়সৰ পৰা কম্যুটেশ্যন ফেক্টৰৰ ভেলু গণনা কৰা হ'ব। এয়া চাওক, আমি আপোনালোকৰ সেই নটিচখন দেখুৱাইছোঁ। এয়া তলত চাব য'ত লিখা আছে চাওক, আপুনি যদি 60 বছৰ বয়সত অৱসৰ গ্ৰহণ কৰে তেনেহ'লে 61 বছৰ বয়সৰ পৰা কম্যুটেশ্যনৰ ভেলু গণনা কৰা হ'ব আৰু এয়াই এই নটিচখনৰ জৰিয়তে জনোৱা হৈছে। আৰু সেই গতিকে এই ভিডিঅ'টো সকলো কৰ্মচাৰীৰ পেঞ্চনাৰে জনা দৰকাৰী। ভিডিঅ'টো যিমান পাৰে আপোনালোকৰ আন আন বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব আৰু কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত যিকোনো ধৰণৰ শেহতীয়া খবৰসমূহ তথ্য আকাৰে পাবলৈ আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।